নমস্কাৰ, মই স্বস্তিকা। এই মুহূৰ্তত লৈ আহিছো এক গুৰুত্বপূৰ্ণ খবৰ। পুনৰ বিতৰ্কত কটন বিশ্ববিদ্যালয়। কালি নিশা কটন বিশ্ববিদ্যালয়ৰ হোষ্টেলত সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা। সুৰাপান কৰি কেইবাজনো ছাত্ৰই তাণ্ডৱ চলাইছে হোষ্টেলৰ ভিতৰত। চাওঁ হওক সবিশেষ। আমি জনাই আছো যে পুনৰ বিতৰ্কত কটন বিশ্ববিদ্যালয়। সুৰাপান কৰি পদপথৰ লোকক প্ৰহাৰ, সুৰামত্ত ছাত্ৰৰ বাধা দিবলৈ যোৱা মহিলাৰ ওপৰত আক্ৰমণ। মহিলাক আক্ৰমণ কৰি হোষ্টেলৰ ভিতৰত সুমুৱাই থলে MNDPৰ ছাত্ৰই। এই ঘটনাক লৈ এতিয়া কটন বিশ্ববিদ্যালয়ত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। কেইবাগৰাকী ছাত্ৰই সুৰাপান কৰি প্ৰহাৰ কৰিছিল এজন লোকক, তাৰ পাছতে বাধা দিবলৈ যোৱা মহিলাকো আক্ৰমণ কৰে ছাত্ৰকেইজনে, আৰু ইয়াৰ পাছতে সৃষ্টি হয় এক উত্তপ্ত পৰিস্থিতিৰ। উল্লেখ্য যে MNDP ছাত্ৰৰ বিৰুদ্ধে পূৰ্বেও আছিল গোচৰ। পুনৰবাৰ জনাইছোঁ, যোৱাকালি নিশা এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় কটন বিশ্ববিদ্যালয়ত। সুৰাপান কৰি পদপথৰ লোকক প্ৰহাৰ কৰে একাংশ সুৰামত্ত ছাত্ৰই, আৰু এই ছাত্ৰসকলক বাধা দিবলৈ যোৱা মহিলাৰ ওপৰতো আক্ৰমণ কৰে যুৱককেইজনে। মহিলাগৰাকীক আক্ৰমণ কৰি হোষ্টেলৰ ভিতৰত সুমুৱাই থলে MNDPৰ ছাত্ৰই। জানিব পৰা মতে MNDPৰ ছাত্ৰৰ বিৰুদ্ধে পূৰ্বেও আছিল গোচৰ। এই ঘটনাক লৈ এতিয়া আৰক্ষী প্ৰশাসন তথা হোষ্টেল কৰ্তৃপক্ষই কি ব্যৱস্থা হাতত লয়, এয়া পৰৱৰ্তী সময়ত হ'ব লক্ষণীয়। আমি জনাই আছোঁ যে পুনৰ বিতৰ্কত কটন বিশ্ববিদ্যালয়। সুৰাপান কৰি পদপথৰ লোকক প্ৰহাৰ, সুৰামত্ত ছাত্ৰৰ বাধা দিবলৈ যোৱা মহিলাৰ ওপৰত আক্ৰমণ। মহিলাক আক্ৰমণ কৰি হোষ্টেলৰ ভিতৰত সুমুৱাই থলে MNDPৰ ছাত্ৰই। এই ঘটনাক লৈ এতিয়া কটন বিশ্ববিদ্যালয়ত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। কেইবাগৰাকী ছাত্ৰই সুৰাপান কৰি প্ৰহাৰ কৰিছিল এজন লোকক, তাৰ পাছতে বাধা দিবলৈ যোৱা মহিলাকো আক্ৰমণ কৰে ছাত্ৰকেইজনে, আৰু ইয়াৰ পাছতে সৃষ্টি হয় এক উত্তপ্ত পৰিস্থিতিৰ। উল্লেখ্য যে MNDPৰ ছাত্ৰৰ বিৰুদ্ধে পূৰ্বেও আছিল গোচৰ। পুনৰবাৰ জনাইছোঁ, যোৱাকালি নিশা এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় কটন বিশ্ববিদ্যালয়ত। সুৰাপান কৰি পদপথৰ লোকক প্ৰহাৰ কৰে একাংশ সুৰামত্ত ছাত্ৰই, আৰু এই ছাত্ৰসকলক বাধা দিবলৈ যোৱা মহিলাৰ ওপৰতো আক্ৰমণ কৰে যুৱককেইজনে। মহিলাগৰাকীক আক্ৰমণ কৰি হোষ্টেলৰ ভিতৰত সুমুৱাই থলে MNDPৰ ছাত্ৰই। জানিব পৰা মতে MNDPৰ ছাত্ৰৰ বিৰুদ্ধে পূৰ্বেও আছিল গোচৰ। এই ঘটনাক লৈ এতিয়া আৰক্ষী প্ৰশাসন তথা হোষ্টেল কৰ্তৃপক্ষই কি ব্যৱস্থা হাতত লয়, এয়া পৰৱৰ্তী সময়ত হ'ব লক্ষণীয়।